your breath. 오늘의 날씨 일기에 보는 맑음 햇살 밝은 오후. Hi everyone, আমার চ্যানেলে নতুন টা ব্লগলে আপোনালোক সকলকে স্বাগতম জানাইছো। এতিয়া নহয় আমি বজার কৰিবলৈ আহিছো, কাৰণ আমাৰ ঘৰত না এটা মিনি পাৰ্টি এটা আছে, মানে আকক কাইলে নহয় হেৰি ট্ৰিপ আছে, মানে বজাৰ বহিছে হ'ব, হেৰি ট্ৰিপত যাব, লক্ষীমপুৰ যাব। গুৱাহাটীত ইমানে ধুমুহা বতাহ নহয় এইকেইদিন, এতিয়া পিছবেলাহে দিনটো অকণ মুকলি কৰিছে, মানে গোটেই দিনটোৱে বৰষুণ দিব, আকাশখন এতিয়াও পুৰা ডাৱৰ আছে, ৰাতিও বৰষুণ দিব। আৰু আজি নেক্সট দিনাখন হয় পাৰ্থ যাবলৈ ওলাইছে লক্ষীমপুৰলৈ, মিচিকা অকণ মৰম চৰম কৰি ওলাইছে, কাৰণ আমাক ৰেডি থৈ গ'লে নহয় তাৰো ভাল নালাগে, কিন্তু উপায় নাই, চাকৰি হয়। আজি ৰাতিপুৱা এখেত যোৱাৰ পাছৰ পৰা ন সময়ে পোৱা নাই, এতিয়া ৰাতি চাৰে আঠটাৰে নটা বাজিবই হ'ল, এইটো 15 মিনিট ফাষ্ট আছে বাৰু, 9টা বাজিব হ'ল। আৰু মই ভাত বনাই আছোঁ, ভাত মানে আজি মোৰ ইনভিটেশ্যন আছে, আণ্টিহঁতৰ লগত খাব পাতিছে, মই ক'লো পোলাওখিনি মই লৈ যাম, বনাই লৈ যাম, আপুনি অকলে কিমান বনাব, আণ্টি মানে মোক খুৱাই থাকে, মাতি থাকে, খুৱাই থাকে, পোলাও হৈ আছে, কিন্তু হ'বই হ'ল। হাই এভৰিওৱান, আজি নেক্সট দিনাখন হয় কাইলৈ পাৰ্টি আছে, মই ভাবিলোঁ সেইকাৰণে মই কেক এটা বনাই লওঁ, একদম চিম্পল কেক হয়, টি কেক হয়, আগতে ৰেচিপি শ্বেয়াৰ কৰিছোঁ। আৰু কিন্তু মই এই কেকটো যে বনাইছোঁ ন, মোৰ ঘৰত এদিনো নাজালে, কাৰণ গম পায়ে মোৰ ঘৰত কোন আছে কেক খোৱা, আমাৰ ঘৰত ভকত আছে তেখেতৰ কাৰণে। কেক বনোৱা মানে ইমানেই বাচন লেট খোৱা নহয়, একদম ঢেৰ বাচন লেট খাই যায়। ইয়াৰ পাছতে নহয় ফান্টা কেক এটা বনাম, ফান্টা আনিবগৈ লাগিব দোকানৰ পৰা, খামগৈ মেঘালী আণ্টি এটাৰ ঘৰত, আণ্টি কৈছোঁ মুড়ি ঘণ্টি মই বনাই লৈ যাম, বাকী আপুনি যি কৰে কৰিব আৰু, কাৰণ মই যি সময় নাই। তই যাওঁ ব'লা পুটুককৈ, এতিয়া মই মুড়ি ঘণ্টিৰ কাৰণে মাছ ফ্ৰাইখিনি কৰোঁ, তাৰপিছত মই গা ধুওঁ আৰু মিচিকক আনোগৈ। তাৰপিছত জাষ্ট মই গা পা ধুই আজৰি হৈছোঁ, 5 মিনিট লেট হৈছে মিচিকক স্কুললৈ, আৰু নহয় মুড়ি ঘণ্টি বনাইছোঁ যে সেইখিনি আধাতে থৈ গৈছোঁ, আহি পেলাই আকৌ গেছটো দি দিম। আৰু এইফালে মোৰ কেকটো ৰেডি হৈ গ'ল, ঢাকি থৈ দিছোঁ, কেকটো ঠাণ্ডা কৰিবলৈ সদায় এইধৰণে ঢাকি থ'ব ন, তেতিয়া কেকটো মইষ্ট হৈ থাকে। কি যাওঁ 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 যাওঁ, দেৰি হৈছে। কি খাইছা? এইবোৰ ইয়াতে পেলালা, কাপোৰ কানি ভালকৈ ঘূৰি থোৱা হা। আৰু এইটো নহয় মই এনেকৈ আধাতে এৰি থৈ গুচি গৈছোঁ মুড়ি ঘণ্টিটো, এতিয়া আকৌ গেছটো দিছোঁ। এই সেইবোৰ কৰি নাথাকিবা। আৰু আজি এটা ফান্টা, ফান্টা নহয়তো মিৰিণ্ডা পালোঁ, এইটো দি কেক বনাম, মিচিকে ভাবিছিলো খাবলৈ আনিছোঁ। ভাল লাগিছে নাই তোমাৰ? অ'কে অ'কে অ'কে। চকলেট আৰু কেক খাই থাকিলেতো নহ'ব ন, ইহঁতৰ ডিপ ক্লিনিং কৰাটো বহুত ইম্পৰ্টেণ্ট হয়, কাৰণ ইহঁতৰ দাঁতবোৰতো বহুত সোনকালে সোনকালে কেভিটিজ হয় আৰু বিষো হয় মিচিকৰ আগত। এবাৰ মই হেৰি কৰাইছিলোঁ, সেইকাৰণে মই মিচিকলৈ এই আগাৰৰ এই ব্ৰাছডাল অৰ্ডাৰ দিছোঁ। এইডাল হৈছে আগারো সনিক ইলেক্ট্রিক টুথব্রাশ ফর কিডস, এইডাল 19,000 স্ট্রোক পার মিনিটত আহে। ব্রাশডাল দেখিবলেও সৰু লোৱা ছিলে ভাল পোৱা দৰে বনাইছে, ডিজাইনটো বহুত ধুনীয়া হয়। আৰু এডাল ৰিচাৰ্জেবল হয়, আপুনি চাৰ্জ দিব পাৰে, লগতে এডাল USB কেবলো আহে, আৰু দুটা ইণ্টাৰচেঞ্জেবল ব্ৰাছিং হেডছো আহে, লগতে এধৰণৰ এটা কেপো আহে, লগতে ইয়াৰ যিবোৰ ব্ৰিছেলছ হয় ন, সেইখিনি নাইলনৰ হয়, বহুত জেণ্টেল হয় আৰু ইফেক্টিভ ক্লিনিং হয়। আৰু এই চুইচটো দেখিছে ন, ইয়াত 3টা মোড আছে, ছফ্ট ক্লিন, মিডিয়াম ক্লিন আৰু ষ্ট্ৰং ক্লিন, আপোনাক যেনেকৈ যিটো লাগে আপুনি কৰি ল'ব পাৰে। আৰু USB-ডালৰ সহায়ত আপুনি চাৰ্জ দি থ'লে হৈয়ে যায়। আৰু টুথব্ৰাছডাল অকণ এট্ৰেক্টিভ হ'লে ল'ৰা ছোৱালীবোৰ বহুত ইণ্টাৰেষ্টেড হৈ যায় ব্ৰাছিঙৰ লৈ পেলাই। আৰু লগতে ইয়াত 30 ছেকেণ্ডছৰ এটা স্মাৰ্ট টাইমাৰ আছে, যিটোৱে মনত পেলাই থাকে কি জেগাটো চেঞ্জ কৰিব লাগে। আৰু 2 মিনিটৰ এটা অট' শ্বাট অফো আছে, যদি আপোনালোকে ল'ব বিচাৰে লিংকখিনি মই ডেছক্ৰিপশ্যন বক্সৰে দি দিম। লগতে এডাল ৱাটাৰ প্ৰুফ হয়, পানীত ধুলে এডাল একো বেয়া নহয়। নামিছো মাইনা, অ'কে অ'কে অ'কে, তুমি কাপোৰটো খোলা নি যোৱা ভাগৰ, স্কুলৰ ইউনিফৰ্ম খোলাকৈ যোৱা। আৰু এইখিনি মই মুড়ি ঘণ্টা বনাই আণ্টি ঘৰলৈ লৈ যাওঁ। এভৰিৱান, আজি নেক্সট দিনাখন হয় কালি, যে আপোনালোকক মই যিমানখিনি নিজৰ প্লেন কৰিছিলোঁ ন, কেক বনাম, আমৰ চাটনি বনাম, চব ফ্লপ ফ্লপ ফ্লপ, মোৰ সদায় এনেকুৱা মানে কামটো কৰিব সময় লুটাটো দৰকাৰ হয়, মোৰো সদায় সেইটোৱে। আৰু এতিয়া আজি এতিয়া ৰাতিপুৱা এটা কেক বনাই হৈ গ'ল, কালি এটা কেক বনাইছিলোঁ সেইটো খায়ো খতমেই হ'ল, এতিয়া ৰাতিপুৱা এটা বনাইছোঁ আৰু এটা কেক বনাম, হৈ যাব। আৰু এইখিনি মাংস আজি লোকেল মুৰ্গী হয়,
এখিনি মোক বনাই দিব মেঘালী আন্টিয়ে। তাৰ আগত মই একদম খুৱাব কৈছিলোঁ আন্টি ইমান টেষ্টি মাংস বনাই ন, মই তো আন্টিক মাংস দায়িত্বটো দি দিলোঁ কাৰণ মোলৈ বহুত লাইক হৈ যায় মানে। তো আন্টি বনাই দিম বুলি ক'লে এইখিনিতে আন্টি দি থৈ আহোগৈ। আৰু কেঁচা আমৰ জেলি অকণ বনাবলৈ লাগিছোঁ, মিঠাটেঙা টাইপৰ হয় যে। আৰু এইফালে মিচিকে কৈছে তাক মই পকা আমৰ মেংগ' শ্বেক বনাই দিব লাগে। আৰু কেঁচা আমখিনি মই এইধৰণে কাটি থৈ দিছোঁ, আৰু এইফালে পকা আম খাবলৈ কাটিছিলোঁ। আৰু কেঁচা আমটো আপোনালোকে নহয়, যদি অকণ দহচীয়া টাইপ মিঠা আম থাকে ন, তেতিয়া বেছি ভাল হয়। আৰু ফাইনেলি এখেত ঘৰ পালেহি দেই মোক হেল্প কৰি দিবলৈ। মিঠাতেল অকণ দি তাত মই পাঁচফোৰণ, দুখন তেজপাত, দুটা শুকান জলকীয়া আৰু তাৰপিছত আমখিনি দিছোঁ। বেছি তেৰ তেৰকৈ টেঙা আম হ'লে ন বৰ টেঙা টেঙা লাগে, সেইকাৰণে অকণমান মানে মিঠা টাইপৰ আম হ'লে চাটনিটো খাবলৈ চাটনিহে আছে, জেলিকণ খাবলৈ বেছি ভাল হয়। আৰু ইয়াত একো দিয়া নাই, হালধি নিমখ দি মই 2-3 মিনিটৰ কাৰণে অকণ ভাজি লৈছোঁ। আৰু এখেতেও কিবা এটা কৈ আছে এইফালে। আৰু ইয়াত পানী দিছোঁ, 2-3 মিনিট ভজাৰ পাছত পানী দিলেই হয়। মই ইয়াত 1.5 গিলাচমানৰ সমান পানী দিছোঁ, জেলিকণ কিমান ডাঠ পাতল লাগে সেইটো অনুসৰি পানী দিলেই হয়। আৰু ইয়াত মছলাটো বনাইছোঁ, তাৰ কাৰণে শুকান জলকীয়া 3-4টা লৈছোঁ, এইকেইটা অকণ খচখচীয়া হোৱালৈকে কম ফ্লেমতে ভাজি লৈ ইয়াত 1 চামুচ চফৰ গুটি দিছোঁ আৰু 3-4 চামুচ মই গোটা ধনিয়া দিছোঁ, আৰু কম ফ্লেমত গোন্ধ হোৱালৈকে ভাজি ল'ম। আৰু আমখিনি যেতিয়া এনেকৈ সিজি যায় ন, তেতিয়া চেনী দিব লাগে। চেনীটো আপোনালোকে নিজৰ টেষ্ট অনুসৰিয়ে দিব, কিছুমানে মিঠা টেঙা ভাল পায়, কিছুমানে অকল মিঠাই ভাল পায়, আপোনালোকে নিজৰ টেষ্ট অনুসৰি দিব। মই টেঙা মিঠা সেই দুইটা হ'লেই ভাল পাওঁ। আচলতে এখেতৰ লগৰখিনি নহয়, কাইলৈহে পাবহি মানে, গাড়ীত আহি আছে লখিমপুৰৰ পৰা, কিন্তু এখেতে মোৰ দিগদাৰ হ'ব বুলিয়ে কাম শেষ হোৱাৰ পাছত লগালগ ট্ৰেইনত উঠি দিলে। আৰু ইয়াত চাওক এই ভজা মছলাখিনি যে মই মিক্সিত গুড়া কৰি ইয়াত 1 চামুচেৰে 2 চামুচ দিছোঁ, এইটো আপোনালোকে নিজৰ সোৱাদ অনুসৰি বেছি কম কৰিব। আৰু তাৰপিছত মিডিয়াম ফ্লেমত অকণমান উতলাই ল'ব, আৰু তাৰপিছত আমাৰ আমৰ চাটনিকণ ৰেডি হৈ যাব। বিৰাট টেষ্টি লাগে অকণমান কিহবাৰ লগত মিঠাটেঙা চাটনি অকণ ন। ইয়াত চাওক আমাৰ আমৰ চাটনি ৰেডি। আৰু এইফালে মই কেকটা বনাবলৈ আহিলোঁ, আৰু লগতে মোক কেক মাষ্টাৰ লৈয়ে আছে নহয়। মই চব আজি মেজাৰমেণ্ট মেজাৰিং কাপছে দিছোঁ। ইয়াত 1/2 কাপ মই গৰু গাখীৰ লৈছোঁ, আমুল তাজা, আৰু অকণমান ভিনেগাৰ দিছোঁ যাতে গাখীৰটো অকণমান ফাটি পেলাই বাটাৰ মিল্কৰ নিচিনা হৈ যায়, সেইটোৱে কেকটো বাইণ্ডিং কৰে। আৰু চেনিখিনি মই মিক্সিত গুড়ি কৰি আনিছোঁ, 1 কাপতকৈ কম দিছোঁ মেজাৰিং কাপৰ, কাৰণ মই ইয়াত ফান্টা বা মিৰিণ্ডা এড কৰিম যে তাততো মিঠা থাকেই ন, সেইকাৰণে মই 1 কাপতকৈ কম চেনি এড কৰিছোঁ, গুড়ি চেনি। আৰু গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। আৰু ইয়াত 100 গ্ৰাম বাটাৰ ইউজ কৰিছোঁ। আপোনালোকে যদি ৰিফাইন তেল ব্যৱহাৰ কৰিব খোজে ন, সৰু কাপেৰে 1 কাপমান মিঠা ৰিফাইন তেল দি দিলেই হৈ যাব। আৰু গোটেইখিনি ভালদৰে মিক্স কৰিছোঁ। দোকানৰ পৰা আনিলো, কি হয় এইটো, নেখাবা এইটো, ইয়াত মই 1.5 কাপ ময়দা দিছোঁ। আপোনালোকে যদি চাহ খোৱা কাপেৰে জোখে 2.5 কাপ ময়দা দিব, আৰু 1.5 চামুচ পাউডাৰ আৰু 1/4 চামুচ বেকিং চ'ডা দিছোঁ। আৰু ফান্টা মিৰিণ্ডা আপোনালোকে যি পায় সেইটোৱে ইউজ কৰিব পাৰে। আৰু ফান্টা বা মিৰিণ্ডাটো মেইনলি ফ্লেভাৰটোও ভাল আহে, লগতে অকণমান কালাৰো আহি যায়। আৰু আপোনালোকে এইটো মন কৰিব সেইখিনি ঠাণ্ডা হৈ নাথাকে যাতে, ইউজ কৰা 1/2 ঘণ্টা আগতে ফ্ৰিজৰ পৰা উলিয়াই থৈ দিব। আৰু আপোনালোকে যিমানকণ লাগে সিমানকণ ব্যৱহাৰ কৰিব, যেতিয়া দেখিব কেকৰ বেটাৰটো ভাল কনচিষ্টেঞ্চি এটা পাই গৈছে হৈ যাব। আৰু এনেকে খানা বনোৱা কাক দেখিছে পাৰ্টি কাৰণে, চাওক টিক মাৰ্ক মাৰি মাৰি খানা বনাই যে, মানে এটা আইটেম হৈ গ'লে টিক, বা কেনেকুৱা দেৰি দিছে মিচিক দেখিছা, তোমাৰো মোৰ কাৰণে এনেকে টিক মাৰি টিক মাৰি খানা নবনাই, চকলেট নিদো, তোমাৰ অকল চকলেটৰ ঠাণ্ডা।
So, আমাৰ মহিলা সকলো পার্টি আৰম্ভ হৈ গল বহুত ভাল লাগিল বহুত ব্যস্ত হৈ আছিল হেকানে মই একুৱে ৰেকৰ্ড কৰিব নোৱাৰিলো আৰু এটো পার্টি মটা মানুহ নাথাকে তো ইমান আজি ব্লগটো ইমানতে সামৰি দিওক বাই